নমস্কাৰ বন্ধুসকল, এইখন হেপাহৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। নজনাত জনাৰ নেদেখাটো চোৱাৰ হেপাহেৰে মই আজি উপস্থিত হৈছোঁহি নীলাচল পাহাৰত অৱস্থিত কামাখ্যা দেৱালয়। ইতিমধ্যে দেখিছে মই গাড়ীত আহিলোঁ আৰু গাড়ীত আহি এইফালে ৰাস্তাই যামগৈ এতিয়া। আৰু কামাখ্যা দেৱালয়ৰ গোটেই পৰিৱেশটো আপোনালোকক খৰচি মাৰি দেখুৱাবলৈ মই প্ৰয়াস কৰিম। আৰু লগতে যিটো আমাৰ মেখেলা অজোৱা, যিটো নৰকাসুৰে বনোৱা খটখটি আৰু যিখিনি আমি কিতাপত পঢ়িছোঁ ধৰক, সেই গোটেই বস্তুখিনি আপোনালোকক পুংখানুপুংখভাৱে দেখুৱাবলৈ যত্ন কৰিম। এতিয়া আহক বন্ধুসকল, আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। স্কিপ নকৰাকৈ চাই থাকিব। এইখন হেপা মন্দিৰটো ভাগলৈ এনেকৈ সোমাই আহি আছোঁ। বন্ধুসকল, এয়া মা কামাখ্যা দেৱালয়। গুৱাহাটী চহৰৰ পশ্চিম অংশৰ নীলাচল পাহাৰৰ মাজভাগত অৱস্থিত মা কামাখ্যা দেৱালয়ক পৃথিৱীৰ ৫১টা শক্তিপীঠৰ ভিতৰতে আটাইতকৈ পুৰণি বুলি গণ্য কৰা হয়। সমভূমিৰ পৰা প্ৰায় ৬০০ ফুট ওপৰত অৱস্থিত মা কামাখ্যা দেৱালয় প্ৰাগ ঐতিহাসিক কালৰে পৰা আধ্যাত্মিকতাৰ এখন গুৰুত্বপূৰ্ণ স্থান হিচাপে বিবেচিত হৈ আহিছে। পঢ়িবলৈ পোৱা মতে কেন্দ্ৰীয় পৰ্যটন মানচিত্ৰত মা কামাখ্যা দেৱালয় ১৯ নম্বৰত উল্লেখ আছে। কামাখ্যা দেৱালয়ৰ উৎপত্তিৰ সংক্ৰান্তত কালিকা পুৰাণত এটা আখ্যান উল্লেখ আছে। দক্ষ ৰজা জীয়ৰী সতীয়ে পিতৃৰ অমতত মহাদেৱৰ সৈতে বিবাহ হোৱাত ৰজাই মহাদেৱক টুকুনা বুলি চকু পাৰি দেখিব নোৱাৰিছিল। সেয়ে ৰজা দক্ষই আয়োজন কৰা মহাযজ্ঞলৈ জী জোঁৱাইক নিমন্ত্ৰণ কৰা নাছিল। তথাপিও সতীয়ে বিনা নিমন্ত্ৰণত পিতৃৰ যজ্ঞস্থলীলৈ গৈছিল আৰু দক্ষই জীয়েকক দেখি কটু বাক্যৰে মহাদেৱক অপমান কৰিছিল। স্বামীয়ে এনে অপমান সহ্য কৰিব নোৱাৰি সতীয়ে যজ্ঞস্থলীতে প্ৰাণত্যাগ কৰিছিল। পত্নীৰ এনে বিয়োগত মহাদেৱে শোকত বলীয়া হৈ যেতিয়া সতীৰ মৃতদেহ লৈ ঘূৰি ফুৰিছিল, সতীৰ মৃতদেহটো গলি যোৱা অংশবোৰ ঠায়ে ঠায়ে পৰি গৈছিল আৰু সেই ঠায়ে ঠায়ে এনে একোখন দেৱীপীঠৰ সূচনা হৈছিল। এই নীলাচল পাহাৰতে সতীৰ যোনিভাগ পৰিছিল আৰু মা কামাখ্যা দেৱীৰ দেৱালয় প্ৰতিষ্ঠা হৈছিল। প্ৰবাদ আছে, কিৰাত বংশৰ নৰকাসুৰ আছিল কামাখ্যা দেৱী পৰম ভক্ত। তেওঁৱে নীলাচল পাহাৰত প্ৰথম এই মন্দিৰ প্ৰতিষ্ঠা কৰিছিল। এবাৰ নৰকাসুৰে কামাখ্যা দেৱীৰ দৰ্শন পালে আৰু দেৱীৰ সৌন্দৰ্যত মতিভ্ৰম হৈ কামাখ্যা দেৱীক বিবাহৰ প্ৰস্তাৱ আগবঢ়ালে। দেৱীয়ে মানুহ আৰু দেৱতাৰ বিবাহ অসম্ভৱ বুলি কোৱাটো নৰকাসুৰে বিবাহৰ বাবে আকু গোচ হৈ ধৰিলে। দেৱীয়ে নৰকাসুৰৰ এনে কাৰ্যৰ পৰা পৰিত্ৰাণ পাবলৈ এটা চৰ্ত ৰাখিলে আৰু নীলাচল পাহাৰৰ নামনিৰ পৰা মন্দিৰলৈ একেনিশাতে শিলৰ খটখটি সাজিবলৈ ক'লে। দেৱীয়ে ভাবিছিল নৰকাসুৰে এই কাম কৰিব নোৱাৰিব, কিন্তু নৰকাসুৰে নিশাৰ শেষ হোৱাৰ আগতে খটখটি সাজি সম্পূৰ্ণ হোৱাৰ উপক্ৰম হোৱাত কুকুৰাক ডাক দিবলৈ দেৱীয়ে আদেশ কৰিলে। নৰকাসুৰে চৰ্ত পূৰণ কৰিব নোৱাৰাৰ খঙত খেদি গৈ বৰ্তমানৰ কুকুৰা কটা নামৰ ঠাইত মায়াবী কুকুৰাটো দুচেও কৰে। প্ৰতিষ্ঠা হোৱা দিন ধৰি এই মন্দিৰটো বহুবাৰ পুনৰ নিৰ্মাণ কৰা হৈছে। দৰং ৰজা বংশাৱলীতো কামাখ্যা মন্দিৰটো বঙালী অৰ্থাৎ বিদেশী আক্ৰমণকাৰীয়ে ধ্বংস কৰিছিল বুলি উল্লেখ আছে। কোচসকলৰ বিখ্যাত ৰজা মহাৰাজা নৰনাৰায়ণ আৰু তেওঁ ভাতৃ চিলাৰে এবাৰ পশ্চিমলৈ যুদ্ধযাত্ৰা কৰোঁতে এই মন্দিৰত আশীৰ্বাদ ল'বলৈ গৈ মন্দিৰটো ভগ্নপ্ৰায় অৱস্থাত দেখিছিল। অন্য হাতেদি আহোম ৰজাসকলৰ ৰাজত্বকালত লিখা বিভিন্ন বুৰঞ্জীয়েও কয়, বংগৰ নবাব চুলেমানৰ ব্ৰাহ্মণৰ পৰা মুছলমান হোৱা সেনাপতি কালাপাহাৰে কামাখ্যাৰ লগতে অন্যান্য হিন্দু মন্দিৰবোৰ ধ্বংস কৰিছিল। ধ্বংসপ্ৰাপ্ত হোৱা এই মন্দিৰটো ১৫৬৫ চনত কোচসকলৰ ৰজা নৰনাৰায়ণ আৰু তেওঁৰ ভাতৃ চিলাৰে পুনৰ নিৰ্মাণ কৰিছিল। বাকী বন্ধুসকল, আৰুনো কি কওঁ, কামাখ্যা মন্দিৰখন আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ। আৰু এতিয়া মানে তাতে ওপৰতে গাড়ীত উঠিব লাগিছিল, কিন্তু মই ভিউ পইণ্টকেইটা চাওঁ বুলি আপোনালোকক দেখুৱাওঁ বুলি ভিউ পইণ্টলৈ আহিলোঁ। তাৰপাছত এই মাজৰ এইখিনিতে আৰু গাড়ীটো নৰখাই হ'ল, সেয়েহে খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ। ৰ'দো পৰিছে বেছি। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইয়াতে সামৰোঁ নে কি কয় অনুৰোধ। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে চাই আছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব, কিয়নো এনেধৰণৰ ভিডিঅ'বোৰ মই দি থাকোঁতো। তেতিয়াহ'লে পুনৰ এটা নতুন ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ দিওঁ। বাই বাই, এনজয় আই অসম।